টেঙাখাটত বন্ধন বেংকৰ সৌজন্যত আৰক্ষী বিষয়া আৰু কৰ্মচাৰীক মাস্ক আৰু চেনিটাইজাৰ বিতৰণ। সমগ্র ভাৰততে কৰোনাক লৈ চলি থকা লকডাউনৰ সময়ত আৰক্ষী বিষয়া তথা কৰ্মচাৰীসকলৰ ব্যস্ততা বাঢ়িছে। তেওঁলোকে নিজৰ জীৱনকো তুচ্ছ জ্ঞান কৰি অহৰহভাৱে কাম চলাই থকাৰ পৰিপ্ৰেক্ষিতত আজি ডিব্ৰুগড় জিলাৰ টেঙাখাটৰ বন্ধন বেংক শাখাৰ সৌজন্যত টেঙাখাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াসহ 45 গৰাকী আৰক্ষী কৰ্মচাৰীক বিশেষভাৱে কৰোনা প্ৰতিৰোধৰ লক্ষ্যৰে মাস্ক আৰু চেনিটাইজাৰ বিতৰণ কৰে। বন্ধন বেংকৰ টেঙাখাট শাখাৰ শাখা পৰিচালক পংকজ বৰুৱাৰ নেতৃত্বত প্ৰদান কৰা মাস্ক আৰু চেনিটাইজাৰ বিতৰণ অনুষ্ঠানত টেঙাখাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ঋতুলমণি দাস আৰু অন্যান্য আৰক্ষী বিষয়া কৰ্মচাৰীসকল উপস্থিত থাকে। ইফালে লকডাউনৰ মাজতে টেঙাখাট আৰক্ষী থানাৰ অধীনস্থ টেঙাখাটত লকডাউন নমনা লোকৰ বিৰুদ্ধে আৰক্ষী কঠোৰ হ'বলগীয়া পৰিস্থিতিৰো সৃষ্টি হৈছে। যাতে কৰোনা আতংকই মানুহক শংকিত কৰিবলগীয়া নহয় তাৰ কাৰণে আৰক্ষীয়ে প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰাটো লক্ষণীয় বিষয় হিচাপে বিবেচিত হৈছে। হয়, আজি আবেলি সময়তে ওচৰৰে যি বন্ধন বেংক তেখেতসকলে আমাৰ থানালৈ আহিলে, আহি পেলাই আমাক চেনিটাইজাৰ লগতে মাস্ক বিতৰণ কৰিছে। যিহেতু COVID-19 কৰোনা ভাইৰাছৰ সময়ত আমি লয়ন অৰ্ডাৰ কাৰণে উত্তৰবাবে জড়িত হৈ আছোঁ, তেখেতসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যাতে তেখেতসকলে আৰু গাঁওসমূহতো ইয়াৰ সজাগতাৰ বিষয়ে আগবঢ়াই তাৰ প্ৰতি তেওঁলোকে লক্ষ্য ৰাখে, যাতে তেখেতসকলে ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয়, আজি আমি টেঙাখাট বন্ধন বেংকৰ টেঙাখাট শাখাৰ তৰফৰ পৰা টেঙাখাট আৰক্ষী থানাত ভাৰপ্ৰাপ্ত বিষয়া মহোদয়ক আমি তেখেতসকলৰ টোটেল 45 জন কৰ্মী আছে, তেখেতসকলৰ 45 জন কৰ্মীক আমি মাস্ক আৰু চেনিটাইজাৰ বিতৰণ কৰিছোঁ। বৰ্তমান COVID-19ৰ ক্ষেত্ৰত, কৰোনা ভাইৰাছৰ ক্ষেত্ৰত যি তেখেতসকলে বহু বিভিন্ন ধৰণে বিভিন্ন সহায় কৰিছে, মানুহক বিভিন্ন পদক্ষেপ লৈছে আৰু বহু কষ্ট কৰি আমাৰ চকুত পৰিছে তেখেতসকলক, আমি প্ৰথম পৰ্যায়ত তেখেতসকলক আমি আজি টেঙাখাট শাখাৰ বন্ধন বেংকৰ হৈ শাখাৰ ফালৰ পৰা তেখেতসকলক মাস্ক আৰু চেনিটাইজাৰ বিতৰণ কৰিছোঁ। ভৱিষ্যতে হয়, বৰ্তমান আমাৰ মাননীয় MD ছাৰ চন্দ্ৰশেখৰ ঘোষ ছাৰে বৰ্তমান PM ফাণ্ডতো কিছু পৰিমাণে টকা দিছে তেখেতে, আৰু লগতে 5খন ষ্টেটত পইচা দিছে, অসম, উৰিষ্যা, ঝাৰখণ্ড, ৱেষ্ট বেংগল, ত্ৰিপুৰা, এই 5খনত তেখেতসকলে তেখেতে CM ফাণ্ডত পইচা দিছে, আৰু লগতে 10,000 মানুহক খাদ্য সামগ্ৰী তেখেতে বিতৰণ কৰিছে। টেঙাখাটৰ পৰা ৰূপম গগৈৰ ৰিপৰ্ট, টেঙাখাট লাইভ।